হ্যালো গাইস, স্বাগত জানাই সে মোটিভেশনাল মর্নিং রিফ্লেকশন। আহক ভিডিওটি আমি আরম্ভ না করি স্টার্ট করো। তো গুড মর্নিং গাইস, মানে 7টা বাজিল জাস্ট, মানে 7টা বাজিছে জাস্ট উঠিছো, ভাবিছো মানে অকন বজার করিবলৈ যাওঁ, যেহেতু সানডে আছে তো অলপ বজার করিবলৈ যাওঁ। আৰু গাইস, আৰু এটা কথা, মানে বহুদিন ধৰি মোৰ মর্নিং ব্লগছত মানে মই ভিডিও আপলোড কৰা নাই, প্ৰায় চাগে আজি 6 মাহ 7 মাহ মান এনেকৈ হৈ যাব কিবা এটা, মানে মই ভিডিও আপলোড কৰা নাই। তো কৰ্মব্যস্ততা, মানে ভিডিও আপলোড কৰিব পৰা নাছিলে। তো ভাবিলোঁ মানে আকৌ মানে ব্লগটো ষ্টাৰ্ট কৰোঁ, মই মানে সপ্তাহ মানে সপ্তাহ মাহত মোটামুটি ধৰি লওক আপোনালোকৰ মানে 4টা বা 3টা ভিডিও আপলোড কৰিম। মই আপোনালোকে আগতে যেনেকৈ মৰম দিছিলে আকৌ মৰম দি যাব, মানে আকৌ মই ভিডিও বনাম। তো ব্লগ মানে এতিয়া মৰ্ণিং মানে বজাৰ কৰিবলৈ যাব ওলাইছোঁ, আজি এতিকে চানডে, অকণমান বজাৰ সমাৰ কৰি আহোঁ, মানে শিলচৰৰ ভিতৰখিনি আপোনালোকক দেখুৱাওঁ। তো ব্লক ব্লক সেই লগৰ এজনে ৰৈ আছে, তাৰ লগতে বজাৰখিনি কৰি আহোঁ। তো ব্লক যাওঁ, তো গেছ মোনা ল'লোঁ, ইয়াৰ পাৰ্চ ল'লোঁ। তো এতিয়া মানে বজাৰ কৰিবলৈ যাওঁ, তো ব্লক বজাৰখিনি কৰি আহোঁ। তো গেছ মই হেল্ল' ওলাই এইখন চাওঁ, শিলচৰ চহৰ মোৰ ৰাতিপুৱাৰ পৰিৱেশ, লগৰজন থাকে এই বিল্ডিংটোত, এই বিল্ডিংটোত থাকে লগৰজন আছে ইয়াতে, আহি আছে বৰ্তমান। দেখিছিনা ইমান সময়ৰ পৰা ইচ্ছা হৈ আছে এইটো ৰঙাটো, ইচ্ছা হৈ আছে ইমান সময়ত কৰা কেইটা, এটা এইবোৰ ৰখি আছে এখন গেট গেছ, দেখিছিনা এইখন গেট, এখন গেটত মই তাক ইমান সময় ধৰি ৰখি আছোঁ, ইচ্ছা হৈ আছে এয়া নতুন ব্লকৰ সৈতে আমাৰ ককৰ খৰগেদা খৰগেদা। গুড মৰ্ণিং, গুড মৰ্ণিং দিলোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে খৰগেদাৰ লগত। মানে আমি কি কৰিম আজি ভাবিছোঁ, মানে মানে শিলচৰৰ উলিয়াই গ'লে অকণমান দেখাম বুলি ভাবিছোঁ নেকি, হা শিলচৰ উলিয়াই গ'লে অকণমান দেখাম বুলি ভাবিছোঁ। আজি মানে মৰ্ণিং উঠি চানডেটো আমি ভাবিলোঁ আজি অকণমান বজাৰ কৰিবলৈ যাওঁ। তো খৰগেদাৰ লগত এতিয়া বৰ্তমান গৈ আছে, আকৌ খৰগেদাক দেখিবলৈ পাব নতুন ব্লগত। মানে আপোনালোকে আগৰ ভিডিঅ'বিলাক খুব মৰম দিছে, তো এইবাৰ মানে মৰম দিব। তো ব্লগ এতিয়া এ ডি আৰ পৰীক্ষা আজি এ ডি আৰ চলি আছে, এ ডি আৰ চেকিং চলি আছে, এই কেমেৰামেন আহি আহিছে চাওক এ ডি আৰ। তো সকলোকে বেষ্ট অফ লাক দিলোঁ, ছাত্ৰ ছাত্ৰীসকল মানে ভাই বন্ধু বান্ধৱী যি চব দিলোঁ, ভালকৈ পৰীক্ষাবিলাক দিবা চাকৰি ল। খৰগেদা কিবা ক'ব এ ডি আৰ বিষয়ত, আপুনি সন্দৰ্ভত কি ক'ব? চবে চাকৰি পাওক আৰু চবে চাকৰি কৰক, সকলো পৰিয়ালে সুখ শান্তিবিলাক, সকলো পৰিয়ালে সুখ শান্তি আহিব ন, সকলে এক্সাম দিয়ক, চাকৰি কাৰণে আশা কৰি থাকে। অঁ তো আশা কৰি দিয়ক ন, আমিতো চাকৰি পালোৱে, আমি এতিয়া বজাৰ কৰিবলৈ বজাৰ কৰিব যাব লাগে আৰু আনি খাব লাগে, হয় নাই? চৰকাৰে আমাক পইচা দিছে, তো সকলোকে বেষ্ট অফ লাক দিলোঁ, সকলোৱে ভালকৈ পৰীক্ষা দিব। এইটো হৈছে মানে কলেজ ৰোড, তো কলেজ ৰোডলৈকে আহিলে আমি খোজকাঢ়ি খোজকাঢ়ি বজাৰ কৰিবৰ কাৰণে ধৰক দোকানবোৰ ই আছে, আগৰ ফালেও আছে অকণমান, যাওঁ দোকান এইগুলা পুৰা ঠাণ্ডা হৈ আছে, চাওক আমি দাম দৰে আছোঁ, কিমান সুধি লওঁ। তো গাইছ চব্জি তাতে চব্জিৰ মানে ইমান দাম, মাথা পাতলা হৈ যাব, খৰগেদা কি কয় বুলি এৰ কেজি কিমান বৰ্তমান? 120 টকা বুলি এৰ কেজি খাই আছোঁ গাইছটো, দাম দৰে আছোঁ, চাই থাককচোন বুলি আহিম বুলি ভাবি আমি ভাবিলোঁ মুৰ্গীকে খাওঁ অলপমান, খৰগেদা অকণ মন মিলাক লাহে কৰি কিমান হৈছে কেজি কত? 170। আমাৰ তো অসমীয়া চিফলা নকৰে যা, কিন্তু বাংলা কয় হা, 60 টকা, 60 টকা মানে 60 টকা ভাই, হাত মুৰ্গী আৰু এতিয়া অসমীয়া চিফলা কথা নকয় মানে বাংলাত কোৱা ধুনীয়া কৰি, তো বাংলা অলপ কৈছোঁ ময়ো ইমান নাজানো ভালকে ৰবিনিয়া, হা তো মাৰিব দিলোঁ, এতিয়া মাৰি দিব ধুনীয়াকৈ ভাই, আচ্ছা আদা নহৰু আছে, ধুনীয়াকৈ বনাম আৰু। তো মানে ৰেডি হৈ গৈছে আমাৰ, স্পীডত কাম চলি গৈছে, এই পুৰা স্পীডত কাম চলি দিছে, এবাৰ তাড়াতাড়ি মাৰ ভালকৈ মাৰ, সি মই কি কৈছোঁ সি আকৌ বুজিব আমাৰ, সি মানে বাংলাই কয় অসমীয়া নহ'ব, মই কিবা কৈছোঁ বুজি পাইছোঁ আৰু কেইটা, বেৰা নহয় ভেৰা, এই পিচটো বড়ো বড়ো কৰ,
এত ছোট না তাৰমানে মিডিয়াম সাইজ তো গাইস মানে হি হুচি মানে কেমন ডাঙৰ কৰিম বিশ্ব সেইকাৰণে মই কৈছো আমি যি অসমত কিবা কথা পাতিছো বুজি পাইছি না আইছি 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 হা আমি কি অসমত কিবা কথা কৈছো বুজি পাইছি না এতে আকৌ বুজি নাপায় গাইস হা কথাবিলাক মিলে অলপ বুজি পায় বেছি বুজি নাপাওঁ আৰু মই যদি বিদ্যা কৈছোঁ মই যদি ইয়াতে যদি মানে বৰপেটীয়া ভাষাত কওঁ আকৌ বুজি নাপাওঁ মনত আলু আৰু মাংস লৈ এই মই পিছে পিছে চাহ খাব আহিলোঁ চাহ মানে লাল চাহ নাই গাখীৰ দিয়া চাহ আছে তো আমি গাখীৰ দিয়া চাহ আছে নাখাওঁ তো ওলাই আহিলোঁ এয়া খৰকেইটা এই মাংস লৈ আগে আগে খৰকেইটা চাই দিয়া এটা খাইছে মাৰি দি গেলা খৰকেইটা এই হাইটো মাৰি নিদিলে দেখোন গাইছ কি কম চবজি এনাম দাম এই ভাত কেৰেলা 300 গ্ৰামত 30 টকা আৰু এইকেইটা খাবাই নোৱাৰা 300 টকাত একোৱেই নাই কি খাম তোৰ লগতে অলপ অলপ কৰি গাইছ এডিয়াৰ এক্সাম দিয়া চলিৰ মানে ভিৰ এনেকুৱা হান স্কুল নাই এনেকুৱা হান কলেজ নাই যদি এডিয়াৰ ল'ৰা ছোৱালী মানে পৰীক্ষা দিয়া নাই নেখা কলেজো দেখা লগা হৈছে এই ডিয়ার ভিতর পাও 12,600 পথ চলি হয়েছি মোটামুটি 12-13 লাখ মানুষ চলিয়ে এলাম চলি লাইন লেগে গেছি স্যার এখন স্কুল দিছি পাও এই বলে লাইন হয়ে গেছে বাপ মামায় পাঠাইছি দে আর দে আর চাকরি লোব আর চলিলে চাকরি লোব লাগে কিন্তু এইবার এই পরীক্ষাটোর দ্বারা গম পাওয়া গেছি আর অসমত নিবনুয়ার মানে অভাব নাই বলে এই বস্তুটি শুনে আছে ল'ৰা ছোৱালী এই গাইছ এই তাক দেখছি নহয় মমপেনটো কচে কচে যাই আছে তাক তাক বেলডাল মার খাই দিয়ে নাফল খাই থৈ যাব পাৰিছি থৈ যাব পাৰিছি কেইটামান প্ৰশ্ন কৰিম তই কৈ যাবি যেতিয়া আমি এক্সাম দিছিলোঁ হেল্থৰ আমি যে বৰ্তমান চাকৰিতে কৰি আছোঁ এই চাকৰিটো যেতিয়া আমি এক্সাম দিছিলোঁ তেতিয়া তই অকল ল'ৰা ছোৱালী ইমান গম পাইছিল নেকি গম পোৱা নাছিল আমি খুব কম ষ্টুডেণ্ট কম মানে সিমানো কম নহয় হয়নে নহয় মিনিমাম 4 লাখ ল'ৰা ছোৱালী দিছোঁ 1900 পদত হয়নে নহয় 1900 4 লাখ ল'ৰা ছোৱালী দিছোঁ আৰু এইবাৰ ধৰি লওক আপোনালোকৰ 6,600 পদ এতিয়া ল'ৰা ছোৱালী পৰীক্ষা দিছে মোটামুটি 12 লাখৰ ওপৰত দিছে মোটামুটি 36 মান হ'ব নেকি দে তই এটা কথা কওঁ মোক যে তো তই আমাৰ আমাৰ পাৰত 4 লাখমানে দিছি চাগে এক্সামটো হয়নে 4 লাখমানে এক্সাম দিছি কিন্তু বহুতে দিয়া নাছিলে এক্সাম দিয়া নাছিলে মানে এইবাৰ মানে এনেকুৱা হৈছে কোনো ল'ৰা ছোৱালী ঘৰত ৰ নাই পুৰা এক্সাম দিব আহি যাৰ চাৰ্টিফিকেট আছে যাৰ মানে এডমিট কাৰ্ড ওলাইছে সি ঘৰত যোৱা নাই কিন্তু আমাৰ সময়ত মানে আমাৰ ৰুমটোত মাত্ৰ আমি 8 জনে পৰীক্ষা দিছোঁ বাকী মানে 8 জনে পৰীক্ষা দিছোঁ বাকীৰে মানে আৰু পৰীক্ষা দিয়া নাই তো মানে এইবাৰ কোনো ৰ নাই মানে সাংঘাটিক এটা কম্পিটিশ্যন হ'ব কিন্তু আমাৰ আমাৰ ফলত মোটামুটি 4 লাখমান ল'ৰা ছোৱালীয়ে মানে পৰীক্ষা দিছিল মই আপোনালোকক আগৰ ভিডিঅ'ত দেখুৱাইছোঁহে মানে বিশ্বনাথৰ যেতিয়া গৈছিলোঁ মিনিমাম 4 লাখ ল'ৰা ছোৱালী যেতিয়া আমাৰ সময়ত তেতিয়া মানে মানুহে গম পোৱা নাছিল মানে এডভাৰটাইজটো ওলোৱা নাছিল মানে সেনেকৈ গম পোৱা নাছিল কিন্তু এতিয়া মানে সম্পূৰ্ণ তাৰমানে কি হ'ল তো মানে বস্তুটো গম পায় গম পায় মানে ইউটিউবৰ দ্বাৰা চব মানে বস্তু জনাজাত হৈ গ'ল না সেইকাৰণে এতিয়া গম পোৱা গৈছে যে অসমত কিমান নিবনুৱা আছে নহয় কথাটো হৈছে অসমত কিমান নিবনুৱা আছে এই নিবনুৱাৰ মানে নিবনুৱা যে সঁচাকৈ আছে আমাৰ অসমত সেই বস্তুটো মানে গম পোৱা যায় আৰু সকলো এই 12,000 পদত 12,600 পদত 12,600 ল'ৰা ছোৱালীয়ে পাব বাকীখিনি কি কৰিব তো বাকীখিনি মই ভাবোঁ কিবা কৰোঁ কিবা কৰি ভালকৈ চলক আৰু সকলোকে ব্যস্ত লাগ থাকিল সকলো ভালকৈ এক্সামটো দিয়া নচিবোৰ কথা কি জানো নে নহয় তো আমিওতো ভবা নাছিলোঁ এক্সাম দিওঁতে যে আমি মানে পাই যাম কিন্তু আমাৰ কি ক'ম আৰু যেখানি কুৱেশ্যন আছে আমি যাওঁ লিখিছোঁ কথাটো হয় নহয় আৰু তো মই চাকৰি কৰি আছোঁ আমি শিলচৰত আছোঁ ইউ ই যি ধেমাজি ন এই যি ধেমাজিৰ মই আছোঁ তামোলগুৰু মধুৰ ওপৰত আমি এটা আৰু শিলচৰ আছোঁ আৰু এনেকৈ আৰু কি কবি আৰু গাইছ ইমান দাম বস্তু কেনেকৈ খাবি কি কৰিবি আৰু মোটামুটি কেনেকৈ কম আৰু দালিৰ কেজি মোটামুটি 80 টকামান হৈছে নেকি 80 টকা হৈছে এই আমি অলপমান বয়স পোৱাকে মোটামুটি 200 টকামান দিলোঁ হ'ব সেইকাৰণে কৰ ভাই আৰু যি কৰা হ'ল কাৰণে কৰ ভালকৈ খাব লাগে খালি হৈ কিবা কৰি আছে তাতে হেউ চেকিং স্যার চেকিং চেকিং করে এসে
এলাম সে কিন বাপ্পা ও জুতার পরে বেলুর পরে ঘড়ির পরে আদি করি সব নে আপেল পিন দিব কইছে কে হ্যাঁ গেলা কোন নকল নকরে এত বাপ্পা আরে নেট বন্ধ কিবা বন্ধ এমন তালাশির মত কোত নিব আয় আকো নিয়া নে হাও হাও কেন কইছি আয় আকো নিবে না দেও এ ভাই কি কইছে আরম দে ভাই কি কইছে আমার বলা এমন নাছিল না নয় আমার বলা এবিলাক নাছিল এ গাইস বিশে ও না কই এর মত কার গিয়ে পরীক্ষা দিবে গিসলু এ মোর হে বাচ্চা সিনলা মন কইছি বাপ্পা ও জুতার পরাই বেলুর পরাই সাপুরে এই সাজগুলা কি থাকে এগুলা এগুলা এগুলার মানে তো খুলি খুলি ছেছি গাইস যে লাইন হইছে সব আইক লাইন হই গেছে পুরা এনেকুৱা হান স্কুল নাই এনেকুৱা হান কলেজ নাই যদি সেন্টার দিয়া নাই বাপ্পা ওই বা ভুল হবো আমার পালা নিবে দিয়া বুলি কলে কারণ কিয়া আমার পালা তো নিবে দিয়া আছিল কিন্তু আমার পালা মানে এমন শেখ নাছিল মানে বস্তুটো অলপমান শেখ থাকিল ন অলপমান চাইছিল বেলপাত নিবে দিছিল কমসে কম ঘড়িটো ঘড়িটো নিবে দিয়া নাই কিন্তু ইলেকট্রনিক ঘড়ি নিবে দিয়া নাই কি বুলি কয় এনাই মানে নর্মেল ঘড়ি এটা নিবে দিছি কলমটো নিবে দিছি এডমিট কার্ডখান নিবে দিছি কিন্তু এইবার মানে এনেকুৱা আনেছি গোটাই নেট শীত বন্ধ করি গাই কি কম গোটে নেট শীত বন্ধ করে দিছি গোটাই ইস বাপ্পা ও এদিয়ে পরীক্ষা কি কম জানে আর আর খুশি খুশি আর সেগুলো নকও বারো যি নহক দিয়াগুলো মানে ভাল হলি হল আর না কি কবার গিয়া যেগুলো ভাল হলি হল আর হব তো আর চাই পালো দক বজা সজা করি কি কব আর বজা সজা করে এরম পালো এয়া আই আমার খরকেটায় বাগার দিছে বুড়া ও তার বোলে ভাগর লাগিলে এইখানে করাওতে পাগল লাগছে নাকি অকণমান দুর্বল হয়েছে তার মানে অকণমান শরীরটো বেয়া এইকেইদিন বাৰু যিয়ে নহওক অকণমান তার বেয়া হয়েছে শরীরটো মোক টেবলেট আনবে দিছিল মোক টেবলেট ঘরতে দি থৈ আহিছোঁ তামোল গুৰুত শিলচৰ মানে টেবলেট আহি পোৱা নাই বৰ্তমানলৈকে ডেৰ মাহ দিন তাক ক্ষতি নকৰাকৈ খাব দিছিলে তাতে পালোঁ ইয়াতে তাৰমানে মুঠিও নাপায়গিলা তো মই আনবে গেলোঁ ঘৰক যাওঁতে টেবলেটটো কিনি থৈ মই আনবা পালোঁ মানে আনবা পাৰা নাই গুৱাহাটী আহি পেলাই মই ভাবিছিলোঁ যাম ঘৰক লাগি কিন্তু কি ক'ম আৰু নুলুই যাবা মাতি দিলে কত কোনো চলছি বোলে কিবি আৰু তই ডিউটি কৰিব কিবি এই গুৱাহাটীৰে গুচি আহিব লগা আজি গাইছে কি ক'ম আৰু সেনা আনবে ঘৰক যোৱাই নহ'ল এই যিয়ে নহওক বাৰু আহি পাব আহি মানে ডক্টৰৰ ওচৰত যাবলৈ নোৱাৰিব কালি মানে মাতি আছে এতিয়া কালি আহি পাব মেডিচিনটো কালি পৰহি ভিতৰত আহি পাব মেডিচিনটো যিয়ে নহওক হেনে এনেকৈ আৰু আনবে লাগব উপায় নাই আৰু গাইছ খাবতো লাগবই সেনেহেন তো আহি পালোঁ ৰুম এতিয়া ভাত পানী অলপ বনাওঁ মাংসটো আনিছোঁ ধুনীয়াকৈ বনাম খাম আপোনাৰ লগত অলপ এনজয় কৰিম অলপমান যি নহওক বাকী যি নহওক আমি গাইছ খানা চানা খাম মনে মনে সেনেহেন কথাটো কিন্তু বাকী দেৰি দেৰি কি কৰিব এই গাইছ পাঁচটো শুনাই আনে কমিম সত্ৰ দেখি ছবি গেক পাব লাগে কিবি এটা চৰকাৰৰ পৰা পইচা ল'ব লাগে গাইছ সেনেহেন কথাটো দে বাকী যি নহওক তুমি অলপ কাম চাম কৰো চাহ অলপ খাওঁ তাৰপিছত আৰু তো হে গাইজ মই মানে খৰকেইটা ৰখোঁতে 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 টোপনি আহি গৈছিলে টোপনিৰ পৰা জাষ্ট উঠিলোঁ মই উঠি সি মানে আদা নহৰু জলকীয়া তেল লৈ বৰ্তমান আহি পাইছে মই সকলোবিলাক যোগাৰ কৰি থৈ দিছোঁ এইয়াইটো সি এয়া এইমাত্ৰ আহি পাইছে এইমাত্ৰ আহি পাইছে আহি পাই তাক মই ইয়াত আদা নহৰু চাফ কৰিবলৈ কৈছোঁ ইয়াতে মানে মই গোটা ৰেডি কৰি থৈ দিছোঁ গাইজ সেইবিলাক আলু পিঁয়াজ বিলাহী তেনেকৈ ৰেডি কৰি ৰাখি দিছোঁ তাৰপিছত এইপিনে আছে মাংসটো ধুই মেলি ধুনীয়াকৈ ৰাখি থৈ দিছোঁ বাছ এতিয়া বহাই দিলেই হ'ল ই মানে আহোঁতে মানে দেৰি কৰিলে এতিয়া সি আহি আদা মানে গুচাবলৈ ধৰিছে আৰু আদা গুচোৱা হ'লে মানে আমি বনাই দিওঁ তো ভিডিঅ'টো চাই থকা একদম ধুনীয়াকৈ দেখাই আছে মোৰ টোপনি আহি গৈছিলে মানে ভাত অকণমান খালোঁ মানে ৰাতিৰে আছিলে গাটো ধুই মেলি কেইটামান খালোঁ খাই পেলাই মানে এনেই সুধিলোঁ আৰু সি আহিব বুলি ৰৈ আছিলোঁ তো মানে কি ক'ম আৰু গাইছ পূৰা টুপি চুপি আহি দিছি মই খোলা নাযায় কিবাকৈ ফুল চুকি আছে মুখতে বস্তুটো আহি থাকিব লাগে গাইছ কি হৈছে মনে মনে আহিলোঁ থাকিব নাথাকিলোঁ তো যখন নুখুলো দি ফুল নাযায় বস্তু পাম সেনেকৈ ইয়ে আৰু কাম কৰি আছে আৰু দে আৰু আজি তাৰমানে আৰু মাংস খোৱা হয় কথা গাইছ ৰাবা মনে আছে ধুনীয়া কৰি তো গাইজ আলুটো মানে বহাই দিছোঁ ধুনীয়া কৰি আলুটো বহা আলুটো অকণমান ধুনীয়াকৈ হাফ ফ্ৰাই কৰি ল'ম তাৰমানে আলুটো মানে এনেকৈ হাফ ফ্ৰাই কৰিলে খাব ভাল হয় আৰু সেইকাৰণে আৰু কৈছোঁ আৰু মানে বনাই লওঁ দা নে কি কৰি গাইছ আয়া চৰুকটিতটো মানে চৰুকটিত জুই দি দিছোঁ ধুনীয়া কৰি আয়া আলুটো বনি আছে ধুনীয়াকৈ তো গাইছ আদা নহৰু পেষ্টটো ধুনীয়াকৈ হৈ গ'ল তো আমি এতিয়া তেল গৰম হৈছে দেখা পাইছে ইয়াতে আমাৰ খৰকেইটাক অকণমান মোবাইলটো আগবঢ়াই দিছোঁ
Mana guys, kita itu sih jangan ya. Akla mana nuna? Suruh tuh dia kuru. Akla dan dia kuril guys tahu. Iya mas. Kira ini kuru. Kibir kau sama teh? Hah? Itu kibir kau? Untuk. Kira ini. Suruh kan mana kuru? Guys, kita mau siapa? Mulai guys. Yang kita sama lagi dah. Lain lari lagi. Suruh kan itu mana kuru. Ya mana mangkok tu kan fajar lagi guys, karena mangkok tu mural sistem tu beli guys, sama orang tiga om, mau kan dah, sistem tu beli, koko tu beli jackson mana, donggila beli, nak kiko kau beli, kor kita beli mural beli, apa mana kor beli, unik kan kan, niha kau mana, mau tu mana, ada nohoru, jolah solah dunia ke di, pias tu di, tiap orang dunia ke fajar lah, tu mangkok tu boleh dah, tapi mana ada kor, mana ekori macam ni mo, karena ni mo tu mana lagu jackson lah kami. Kena bang, kalau mimak tu mana, kau kan kalau zai, tetapi lagi di mana guys, kena yang sakit loh kalau, ni basic ni dah, basic ni mana yang kau mukul pun lori, kita kau muli basic kau beri naik juga. Yes. Kena itu, mana itu di mana, jangan gym lah mana macam, mana ini ya mangkuk itu panie sih, hei panie tu dunia kita mana mukul pun lagi. Tapi mangkuk tu buat dia, bukan sila, itu duduk tak mulu, ekin mangkuk apa baru. Kamu dokter yang sunai, yang pelak yang kau kaki deh, ada gelik dia, ada gelik dia. Bisa kamu kasih deposit nih, jadi kuliah kayak ya teh ini tuh naik guys, ini ya tanu ini enggak lihat lah. Emang toka apa ya putus nono nono deh, toka ini kok sana, toka apa dia pari. Kintu eh kisi nong suatu hari kapan mau di mana? Ya tuh si eh kisi nong kok guys, ya tuh kapan mau di mana duit yang milih boleh duit berapa mana kapan lagi? Duit berapa mana kapan lagi? Icu kapan lagi? Racu kapan lagi? Cici mana kok hekuk kapan lagi? Enak ini nuru guys kapan? Apa yang mau dilihat kisi nong suatu kapan lagi? Dua pis, batin pis, boleh saya katul logo. Kemana kamar logo? Guys, pis pas pis kamar pariah, mangkul logo. Katul logo, emang kamar logo guys. Itu irfan sih guys, lahilah he. Mau tak aku dia nak guys atau he? Mau matro disu ada ni uru, aru he pias kini haji dengar tu mangkuk ni boleh disu ni mok disu atte. Di mana aku kerana ini panik ini mana dem mana irfan sih mangkuk ni bar. Enak logo logo tu guys, mau logo logo didim, apnar. Bila hari di korai sih, bila hari dunia kaya tu didim. Alu tu tuan zani faza ya sih dengar korai alu tuan ini. Mana yang terjadi? Sini aku ekbar lori dim. Kalau tata zia saya parum muslah, belak muslah use nukro guys kami. Rute pasti use koru mungkin aku anjani. Nah, pertama kata si garam muslah lah man sunriseur. Tapi sih kori mui. Itu ki, apna sunriseur itu meat muslah lah man dim. Tapi sih mui. Itu guys kiba. Kali mirsi. Mana ki itu? Amar fakar itu heko ye. Jaluk kuru lah man use krim. Belak ada aku nukro. Eh ini emur. Jiwa laga. Tapi sih kat sini, itu dia mata saya laman hari. Apa nak kita beli kau? Israel gula. Israel gula ini dim. Baki ada kau nak kau kasih normal lagi yang kau nak kau mana? Besi ada muslah baca hari kau faham lagi. Kenapa? Apa nak kita nak kau nak tolong komen juga kau di dimusu? Guys, moya teh bila istilah itu dulu. Tapi muslah dia ni sana dekha. Hoisi, kini tuh muslah dia na. Ia tu mana bila itu di, bila itu dunia kau golai lalu. Tapi mana bila itu lalu dunia kau kau hasilu mana? Thori lalu aku nak. Pas suami itu mana bilang, elok mana hasilnya tu ni apa dia hasilnya thoi disu, tapi baki ini dia apa nak proses macam dihuas. Guys, sabo pada mana pani tu diar besot mana ini kuah yang kau lihat mana sunrise musola susula diar besot mana halat di guri suri diar besot mana ini kuah yang kau mana itu kalau tu tisu mana mazak itu saya tak kok, ekdom kauk lagi, kauk lagi doke ya so, awan tu bis mengkari baru pasar karena kabar karena ya bis belum marah pada jam kena. Tapi sebagai ini tu kaya suasa saya tak kok. Guys, orang mangkuk, hoi gol mana ya? Batu karnya mana? Pani di sini dunia kuri itu sah.
batur kane pani didis mane batur khabar kana un jol kosu mane jol antai pelak kosu mane guys noli ar khuda khaba nori tu akhane anja mangkho bili ar kham tar pare guys mo oman kosu na kare rakhim bili man tar pare rakhi dilu ar ota kham ar dui tai bohi ifane amar khorketa pura mobile se par sai bohi ase to dhuniya ke goi mili ar dui tai mane oman kham bili bhabisu ar guys apnaloge sa dilu ida kanala osor thekla apnar osor nai na ega jaran dikhom da bad da kar baki Saya tak dunia lawan pun libur hal lagi, lagi ni dunia sunyi naik. Hei, kerana yang kaya apa lagi? Isi rupa itu naik, yar. Malu. Deh, orang kaya mana? Kosong tu zona, orang kaya kene zona kene kau pergi. Dunia kaya kaya kau, kaya kene zona. Malu lagi sudah. Eh, malu kau bide pasu tu deh. Orang kaya zona. Kalau kau lagi, tis tiga sini apa kau tu? Nah, apa lagi sih? Tidak masalah. Tuh guys, kau dah mau dipis lagi, dipis kaya lagi lagi, arki, woi dekat sana. Eh bosu sunah kau nak guys, sekarang ya mangkok ya kau, kan ya, hi mana kah, kawan so kawan macam mana kah, kah itu dia mana, kan agak nak, mana missing lor atau hiatu mana, korote utpadon korai, mana eh bosu nak kah mana, korote utpadon korai bosu tu kahaya ada, tu mana, sekarang siapa tu, dia kah, sekarang dia dar kini amal tu kelak, guys, tu mana, kan anu lo ya, eh, mesti ikhlas dah habis kan anu lo ya, mana kan, dah guys, kau dah, biar tanya. Hey guys, bhatta na ma hoy na ma ready bhatta dite ma khawa lage. To dunya ke dekho aiso. Bhatta ma thanda hobo ke jat ma tum busil desi. Thanda hobo na ma dunya so dunya ke apna lokok. Mane dekho aiso. To ha mar bola te. Guys, ami mane khawa bohi gulo. Khaya aiso. Dunya ke khaya aiso. Ya sok mangkha mane kote kut gele. Hobo na hoy gele. Eta leg piece guys. Eh, hati lojo, pergi dah. Kena ekor. Boleh. Kena tiga sen. Kena tiga sen? Boleh. Testi. Testi aja tu. Ayah ini asal roja hati loke. Abah roja nak kau ni dua tiga ribu sekitar pe kham mal bas oigun. Dua tiga ke? Tu bas guys. Ane. Hai. Bea laga naai. Mur roday. Tur kena kasih tiga sen tu rumah deh. Muru bea laga naai guys. Apa loke? Kalap dehi gombesi. Kena aja kau mana rumah? Apa loke rumah deh? Itu murmur teh mui nizi khai bea bunai. Tapi kalau nizi bunis itu kaya bea beli kom. Tuh teh nuku aru. Ya mama orang kita di dunia orang khai ase. Ya bahat teh ya teh ase. So guys, aja kita video tu ya teh hamuri su. Aku onno tak blog orang orang blog pam. Aro mahat sesta kalim saya itu video di bawah karena aku orang agak deh jenenge orang sini di sini. Jauh orang sini di bawah beli. Aku ada kil. Tuh aja kita ini su. Bye bye.